নমস্কাৰ ছাত্ৰ বন্ধুসকল, মই পলাখাৰ তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ইউটিউব ভিডিঅ' ক্লাছটোত আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞান কিতাপৰ অৰ্থনৈতিক উন্নয়নত চৰকাৰৰ ভূমিকা। এই উক্ত লেচনটোৰ যিমান প্ৰশ্ন উত্তৰ আছে সকলো প্ৰশ্নৰ উত্তৰ আজিৰ এই ভিডিঅ'টোত তোমালোকে পাবা, আৰু মই তোমালোকক প্ৰতিটো প্ৰশ্নৰ উত্তৰ অলপ এক্সপ্লেইন কৰি দিম যাতে প্ৰশ্নৰ উত্তৰটো তোমালোকে ভাল ধৰণে বুজি পোৱা, ঠিক আছে? আৰু তোমালোকে যদি ক্লাছ ছেভেন ছ'চিয়েল ছায়েন্স কিতাপখনৰ PDF ডাউনলোড কৰিব বিচাৰা, কুৱেশ্যন আনচাৰ বেংকখনৰ যদি PDF ডাউনলোড কৰিব বিচৰা, ডেছক্ৰিপশ্যন চেক কৰিবা, তাত লিংক দিয়া আছে। সেই লিংকত গৈ তোমালোকে ক্লাছ ছেভেন ছ'চিয়েল ছায়েন্সৰ মডেল কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰিব পাৰিবা। আৰু যদি তোমালোকে বিচৰা তেনেহ'লে আমাৰ যিটো অফিচিয়েল ৱেবছাইট www.polakchangmai.com, সেই অফিচিয়েল ৱেবছাইটত গৈও তোমালোকে কুৱেশ্যন আনচাৰবিলাক একচেছ কৰিব পাৰিবা। আৰু যদি তোমালোকে আমাৰ অফিচিয়েল এপ ডাউনলোড কৰিব বিচৰা, সেই এপটোৰ লিংকো ডেছক্ৰিপশ্যনত দিয়া আছে, সেই এপটোতো তোমালোকে ডাউনলোড কৰি পিনে পঢ়িব পাৰিবা, ঠিক আছে? এক নম্বৰ মন কৰা, চমু উত্তৰ দিয়া। ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিতকৰণ আঁচনিৰ জৰিয়তে দুখীয়া নিবনুৱাসকলে কি লাভ কৰিছে? উত্তৰ, ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগে নিশ্চিতকৰণ আঁচনিৰ জৰিয়তে দৰিদ্ৰ নিবনুৱাসকলক জব কাৰ্ড প্ৰদান কৰা হৈছে, নতুবা দৰিদ্ৰ নিবনুৱাসকলক জব কাৰ্ড প্ৰদান কৰিছে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে গাঁও পঞ্চায়তত এই জব কাৰ্ড লাভ কৰা লোকৰ দ্বাৰা অন্যান্য কাম কাজৰ লগতে ৰাস্তাঘাট নিৰ্মাণ, মেৰামতি আদি কাম কৰিছে। তাৰ বিনিময়ত দুখীয়া নিবনুৱাসকলে মজুৰি লাভ কৰে। চ' ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিতকৰণ আঁচনিৰ জৰিয়তে জব কাৰ্ড প্ৰণয়ন কৰা গৈছে। জব কাৰ্ড শুনিছে চাগে, জব কাৰ্ড বুলি কয় যে এই ৰাস্তাবিলাক যে উঠাই মাটি কাটে, যান জুৰিবিলাক চফা কৰে। চ' সেই জব কাৰ্ডটো মানে জব কাৰ্ড আঁচনি প্ৰণয়ন কৰা গৈছে। আৰু সেই জব কাৰ্ডৰ জৰিয়তে যিবিলাক নেকি মানুহ নিবনুৱা হয়, যি নেকি যেনেকৈ কোনো ধৰণৰ চাকৰি বাকৰি নাই, ইনকাম কৰিবৰ কাৰণে কোনো পথ নাই, ঠিক আছে, সেইবিলাকে মানে এটা সৰু সুৰা সংস্থাপনো পাইছে মানে, ঠিক আছে? এক নম্বৰ প্ৰশ্নটো তোমালোকে এইখিনি কথাকে লিখিবা। খটো মন কৰা, বৰ্তমান প্ৰাথমিক বিদ্যালয় গৃহসমূহ কোন আঁচনিৰ অধীনত নিৰ্মাণ কৰা হৈছে? ইয়াৰ উত্তৰ হৈছে সৰ্বশিক্ষা অভিযান মিছনৰ সহায়ত। ময়ো সৰ্বশিক্ষাৰ আণ্ডাৰতে পঢ়ি আহিছিলোঁ, তোমালোকে সৰ্বশিক্ষাৰ আণ্ডাৰতে পঢ়ি গৈছা, ৰাইট? মানে সৰ্বশিক্ষাৰ মেইন মটিভটো হৈছে যে কি, যিখিনি নেকি শিশু, যি নেকি তোমাৰ মানে ক্লাছ এইটলৈকে থাকে, আই থিংক এইটলৈকে থাকে, এইটলৈকে যিমানখিনি ল'ৰা ছোৱালী পঢ়িব নহয় গোটেইখিনি ল'ৰা ছোৱালীক বিনামূলীয়া শিক্ষা প্ৰদান কৰিব লাগিব। মানে সেই শিক্ষাৰ বাবদ মানে এটকাও চৰকাৰে নতুবা সেই স্কুলখনে ল'ব নোৱাৰিব, বুজি পাইছা? স্বাস্থ্যৱান ব্যক্তি বুলি কাক বুজায়, নতুবা স্বাস্থ্যৱান ব্যক্তি বুলিলে কাক কি বুজায়, নতুবা কাক বুজায়? নিৰোগী আৰু কাৰ্যক্ষম ব্যক্তিক স্বাস্থ্যৱান ব্যক্তি বোলে। সৰ্বাত্মক শিক্ষাৰ উদ্দেশ্য কি? উত্তৰ, সৰ্বাত্মক শিক্ষাৰ উদ্দেশ্য হ'ল শাৰীৰিক আৰু মানসিকভাৱে প্ৰত্যাহ্বানযুক্ত শিশুসকলকো শিক্ষা ব্যৱস্থাৰ লগত সাঙুৰি লোৱা, ঠিক আছে? সৰ্বাত্মক শিক্ষা মানে শাৰীৰিকভাৱে যদি কোনো ব্যক্তি সক্ষম হয়, শাৰীৰিকভাৱে সক্ষম মানে বুজি পাইছা, যিবিলাক নেকি বিকলাংগ টাইপৰ অলপ মানুহ থাকে যে সেইবিলাকক বিশেষভাৱে অক্ষম নহয়, বিশেষভাৱে সক্ষম বুলি কোৱা হয়, ঠিক আছে? এইটো ভুল নকৰিবা। মানে সৰ্বাত্মক শিক্ষাৰ যোগেদি মানে গোটেইখিনিকে কম্বাইন কৰি লোৱা, গোটেইখিনিকে মানে লোৱা হয়, মানে বুজি পাইছা, সকলোকে লোৱা হয়, সকলোকে শিক্ষা প্ৰদান কৰা হ'ব, মানে কোনোবা ধনী দুখীয়া, কোনোবা দৰিদ্ৰ, কোনোবা ধনী, নতুবা কোনোবা কালাৰৰ ওপৰত ভিত্তি কৰি পিনে তই বগা মোৰ কোলা, এইবিলাক বিভাজন নহ'ব, মানে সকলো সমান হ'ব, সকলোকে সমান শিক্ষা প্ৰদান কৰা হ'ব। শিক্ষাৰ অধিকাৰ আইন 2009 অধীনত এই ব্যৱস্থা কৰা হৈছিল। 2009 যিখন আইন আহিছিল শিক্ষাৰ, সেইখনত মানে এইটো প্ৰণয়ন কৰা গৈছিল, এই কথাটো মানে উপস্থাপন কৰা হৈছিল, আৰু তেতিয়াৰ পৰা এইটো চলি আহিছে এতিয়ালৈকে। উত্তৰ লিখা, আন্তঃগাঁথনিমূলক কাম কাজ মানে কি? আমাৰ দেশৰ চৰকাৰে দেশৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে কি কি আঁচনি গ্ৰহণ কৰিছে? এই প্ৰশ্নটো তোমালোকৰ 5 আহিব, ঠিক আছে? মন কৰা আনচাৰটো, অৰ্থনৈতিক উন্নয়নৰ মৌলিক উপাদানসমূহ মজবুত কৰাৰ বাবে যি কাম কৰা হয় তাকেই আন্তঃগাঁথনিমূলক কাম বুলি কোৱা হয়। অৰ্থনৈতিক উন্নয়নৰ বাবে দেশ এখনৰ অৰ্থনৈতিক দিশটো উন্নয়ন কৰিবৰ কাৰণে, উন্নতি কৰিবৰ কাৰণে যিবিলাক আমি পৰিকল্পনামূলক, নতুবা যিবিলাক নেকি আমি উপাদানমূলক কাম কৰোঁ, সেইবিলাককে দেশৰ আন্তঃগাঁথনিমূলক কাম বুলি কোৱা হয়, নতুবা দেশৰ আন্তঃগাঁথনিত মানে এইটোৱে মানে প্ৰভাৱ পেলায়, মানে মজবুত কৰাত সহায় কৰে। মানে ধৰি পাৰিছা, তুমি যদি কাইলৈ বিজনেছ কৰা,
যদি ব্ৰইলাৰ ডাঙৰ ফাৰ্ম লগাই দিয়া, তো অসমৰ ভিতৰত টপ ব্ৰইলাৰ ফাৰ্ম বোলে তোমাৰে আছে, কথাটো কৈছোঁ, তেতিয়া দেশৰ আন্তঃগাঁথনিত তুমি বহুত প্ৰভাৱ পেলাবা, দেশক দেশখনক বিকাশ কৰাৰ ক্ষেত্ৰত তোমাৰ এটা যোগদান থাকিব, মানে তুমি লাখ লাখ টকা টেক্স দিব লাগিব, ঠিক আছে, কথাবিলাক এনেকুৱা ধৰণৰ হয়। মানে ৰাস্তা ঘাট, দলং, গৃহ, যাতায়াত ব্যৱস্থা, যোগাযোগ ব্যৱস্থা, জলসিঞ্চন, খোৱা পানী, চিকিৎসালয়, বিদ্যালয়, বিজুলী যোগান, টেলিফোন সেৱা আদি অৰ্থনৈতিক উন্নয়নৰ মৌলিক উপাদান। এইবোৰকে আমি আন্তঃগাঁথনিমূলক কাম কাজ বুলি কোৱা হয়। এতিয়া চোৱা, তুমি যদি খাদ্যৰ মানে চৰকাৰে যে আমাৰ কাৰণে যে খাদ্যৰ ব্যৱস্থা কৰে, ৰাইট, কেতিয়াবা মহামাৰী হ'লে, এতিয়া বাৰু হোৱা নাই, এতিয়া ক'ভিড চলি আছে, বাট ক'ভিডটো লাহে লাহে নাইকিয়া হৈছে, নতুবা খাদ্যৰ যদি উদাহৰণটো নোলোৱা, তেনেহ'লে এই চিকিৎসালয়বিলাক যে স্থাপন কৰে, তাৰপৰা ৱাটাৰ চাপ্লাইবিলাক, জলসিঞ্চনৰ যে ব্যৱস্থা কৰে, ছ' সেইবিলাকো মানে চৰকাৰে মানে এইবিলাক কাম যে চৰকাৰে আমাৰ উন্নতিৰ বাবে কৰে ন, ছ' এইবিলাকক কি বুলি কোৱা হয়, এইবিলাকক দেশৰ আন্তঃগাঁথনিমূলক কাম কাজ বুলিও কোৱা হয়, ঠিক আছে, মানে এইবিলাকৰ দ্বাৰা আমাৰ বিকাশ হ'ব, মানে আমাক বিকাশ কৰিব এইবিলাকে, ধৰিব পাৰিছা। চৰকাৰে আন্তঃগাঁথনিৰ উন্নয়নৰ বাবে ভালেমান আঁচনি গ্ৰহণ কৰিছে। উন্নয়নৰ এক উল্লেখযোগ্য বুনিয়াদ হৈছে যাতায়াত ব্যৱস্থা। চৰকাৰে যে ৰাস্তা ঘাটবিলাক যে পকা কৰিছে, যে এতিয়া ফ'ৰ লাইন বনাইছে, এতিয়া 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কিনাৰত যদি তোমালোকৰ ঘৰ আছে তেনেহ'লে গম পাবা, ফ'ৰ লাইন বনাইছে, ৰাইট, এতিয়া 37 নং ৰাষ্ট্ৰীয় ঘাইপথটোত ফ'ৰ লাইন বনাইছে। এতিয়া দেশৰ আন্তঃগাঁথনি মজবুত কৰা বুলি কোৱাৰ লগে লগে ইয়াত এটা বৃহৎ এলেকা নতুবা এটা বৃহৎ ডাঙৰ পৰিমাণৰ ৰাস্তা ঘাট পৰে, মানে যাতায়াত ব্যৱস্থা পৰে। দেশখনৰ যদি যাতায়াত ব্যৱস্থাটো যদি ভাল নহয়, তেনেহ'লে দেশখনৰ উন্নতি কাহানিও সম্ভৱ নহয়, ঠিক আছে। ইতিমধ্যে চৰকাৰে 4 লেন, ইয়াক যে 4 লাইন বুলি কৈছিলোঁ যে, এইটো 4 লেন মানে 4 লাইন, ঠিক আছে, 4 লাইনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰিবলৈ লৈছে। প্ৰধানমন্ত্ৰীৰ গ্ৰাম্য চড়ক যোজনাৰ অধীনৰ গাঁৱৰ ৰাস্তা ঘাটবোৰ পকীকৰণ কৰা হৈছে। ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিতকৰণ আঁচনিৰ জৰিয়তে জব কাৰ্ড দি দুখীয়া নিবনুৱা আদিক ৰাস্তা ঘাট নিৰ্মাণ আৰু মেৰামতি কামত লগাইছে। ৰাজ্যৰ প্ৰধান স্থানসমূহত আন্তঃৰাজ্যিক বাছ আস্থান প্ৰতিষ্ঠা কৰি যাতায়াত ব্যৱস্থাৰ সুচল কৰিছে। ৰেল পথৰ সম্প্ৰসাৰণ, দ্ৰুত ৰেলসেৱা প্ৰৱৰ্তন, নদীৰ ওপৰত সংযোগী দলং নিৰ্মাণ আদি উল্লেখযোগ্য পদক্ষেপ। মানে চৰকাৰে আমাক আমাৰ উন্নয়নৰ বাবে যিবিলাক কাম কৰিছে ন, এইবিলাক ৰাস্তা ঘাট বনোৱা, হস্পিটেল বনোৱা, তাৰপিছত তোমাৰ আজিকালি যে প্ৰত্যেকখন চিটিতে এটা এটা ASTC থাকে ন, এটা বাছ চলা যে STC থাকে যে, সেই STCও স্থাপন কৰিছে, যাৰ কাৰণে নেকি ইটো ডিষ্ট্ৰিক্টৰ পৰা সেইটো ডিষ্ট্ৰিক্টলৈ অহা যোৱাত যাতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়। ইভেন আজিকালি প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে এটা নহয় এটা ৰেলৰো জংচন পোৱা যায়, ৰেল ষ্টেচনো পোৱা যায়, ঠিক আছে, ধৰিব পাৰিছা কথাবিলাক। ছ' এইবিলাক হৈছে আমাৰ দেশৰ আন্তঃগাঁথনিমূলক কাম হয়। এইবিলাক এই দিশবিলাক আমাৰ স্বাস্থ্যৰ ক্ষেত্ৰত জড়িত, চিকিৎসালয়, যাতায়াতৰ ক্ষেত্ৰত জড়িত, ৰাস্তা ঘাট, তাৰপিছত খাদ্যৰ ক্ষেত্ৰত জড়িত ডাঙৰ ডাঙৰ যিবিলাক ইণ্ডাষ্ট্ৰী পাঞ্জাৱত আছে, হাৰিয়ানাত আছে, অসমতো আছে, ছ' এই সকলোবিলাকৰ যেতিয়া সৰ্বাংগীন বিকাশ হ'ব ন, তেতিয়া দেশৰ আন্তঃগাঁথনি বিকাশ হোৱা বুলি আমি বুজিব লাগিব, ধৰিব পাৰিছা। এই প্ৰশ্নটো তোমালোকে 5 নম্বৰ ওপৰত আহিব কিন্তু দেই, এইটো মানে বহুত দীঘল প্ৰশ্ন যে, আৰু উত্তৰটো তোমালোকে ভালদৰে লিখিব লাগিব, আৰু ইমানখিনি কথাকে যদি লিখা ন, তেতিয়া তোমালোকে নম্বৰ পাবাই, 100% নম্বৰ পাবা। আনহাতে শিক্ষাৰ অধিকাৰ আইন 2009 প্ৰৱৰ্তন কৰে জাতি, ধৰ্ম, বৰ্ণ, লিংগ নিৰ্বিশেষে 6 বছৰৰ পৰা 14 বছৰ বয়সৰ দেশৰ সকলো শিশুৰ বাবে প্ৰাথমিক শিক্ষা বিনামূলীয়া আৰু বাধ্যতামূলক কৰিছে। মই যে তোমালোকক কৈছিলোঁ সৰ্বশিক্ষা অভিযান মিছন, এই সৰ্বশিক্ষা অভিযান মিছনৰ দ্বাৰা কি কৰা হৈছে, আমাৰ দেশত থকা জাতি, বৰ্ণ, ধৰ্ম নিৰ্বিশেষে, মানে মই মুছলিম, মই হিন্দু, এইটো ভেদাভেদ নহ'ব, মানে ধৰ্ম, এইটো ধৰ্ম কথা আহিলে, বৰ্ণ বোলে মই এইটো বৰ্ণৰ, তই এইটো বৰ্ণৰ, গতিকে মইহে এইটো শিক্ষা লাভ কৰিবলৈ পাম, তুমি তই নাপাবা, ঠিক আছে, এই এনেকুৱা ধৰণৰ কথাবিলাক মানে নহ'ব, মানে জাতি, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে সকলো শিশু যি নেকি 6 বছৰৰ পৰা 14 বছৰৰ ভিতৰত আছে, প্ৰত্যেকজন শিশুৱেই চৰকাৰৰ ছাইডৰ পৰা নতুবা প্ৰাথমিক শিক্ষা, যিটো আমি প্ৰাথমিক শিক্ষা বুলি জানো, 1ৰ পৰা 8লৈকে, এই শিক্ষাটো বিনামূলীয়া হ'ব, বাধ্যতামূলক হ'ব, ইয়াতো তুমি শিক্ষা ল'বই লাগিব মানে। আৰু তুমি যদি হোটেল এখনত যদি ল'ৰা ছোৱালীবিলাকক যে কাম কৰি থকা দেখা ন, সেই ল'ৰা ছোৱালীবিলাকক মালিকা পঢ়াবও লাগিব মানে, যদি সি 6 পৰা 14 বছৰৰ ভিতৰত আছে, এই প্ৰাথমিক শিক্ষাটো বাধ্যতামূলক, ঠিক আছে। সৰ্বশিক্ষা অভিযান মিছনৰ জৰিয়তে বিদ্যালয় ভৱনবোৰ আকৰ্ষণীয়কৈ নিৰ্মাণ কৰা হৈছে। গ্ৰাম্যৰ পানী যোগান আঁচনিৰ অধীনত গাঁও অঞ্চলত ভালেমান চিকিৎসালয় স্থাপন কৰিছে। জননী সুৰক্ষা যোজনাৰ অধীনত মাতৃ আৰু
নবজাত শিশুৰ কল্যাণৰ বাবে বহুতো সা সুবিধা প্ৰদান কৰিছে। 108 যাক আমি 108 বুলি কওঁ ন, এই যে এম্বুলেঞ্চখন আহে যে 108 বুলি কওঁ, সেই 108 নম্বৰত ফোন কৰি আকস্মিক চিকিৎসাৰ সুবিধা ল'ব পৰা ব্যৱস্থা কৰিছে। কৃষিৰ ক্ষেত্ৰতো চৰকাৰে ভালেমান আঁচনি গ্ৰহণ কৰিছে। এইদৰে চৰকাৰে আন্তঃগাঁথনি উন্নয়নৰ বাবে বিভিন্ন আঁচনি গ্ৰহণ কৰিছে। চ' চৰকাৰে মানে এনেকুৱা ধৰণৰ কাম কৰি পিনে আমাৰ দেশৰ আন্তঃগাঁথনিটো উন্নত কৰিব বিচাৰিছে, দেশৰ আন্তঃগাঁথনিটো ভাল কৰিব বিচাৰিছে, ধৰিব পাৰিছা? চ' এই কথাবিলাক অকণমান কমপ্লিকেটেড নিচিনা হয়, কিন্তু চৰকাৰে আমাৰ উন্নতিৰ বাবে যিবিলাক কাম কৰিছে সেইবিলাক কামকে দেশৰ আন্তঃগাঁথনিমূলক কাম বুলি কোৱা হয়। তোমালোকে যদি এই চিম্পল লজিকটো মনত ভৰাই লোৱা তেনেহ'লে তোমালোকৰ আৰু পাজুল নালাগে, ঠিক আছে? অ'কে, নেক্সট কুৱেশ্যনটোত আমি মুভ কৰিছোঁ। যাতায়াত আৰু যোগাযোগ ব্যৱস্থাই দেশৰ উন্নয়নত কেনেদৰে অৰিহণা যোগায় তাক বহলাই আলোচনা কৰা। যাতায়াত আৰু যোগাযোগ ব্যৱস্থা, যাতায়াত মানে আমাৰ ট্ৰান্সপৰ্টেশ্যনৰ কথা কোৱা গৈছে, আৰু কমিউনিকেশ্যন মানে যোগাযোগ ব্যৱস্থা। যাতায়াত মিনছ ট্ৰান্সপৰ্টেশ্যন, যোগাযোগ মিনছ কমিউনিকেশ্যন, ঠিক আছে? এই ইংৰাজী শব্দবিলাক মনত ৰাখিব চেষ্টা কৰিবা, তেতিয়াহে তোমালোকে এইচ এছ ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰত অকণমান স্মাৰ্ট হ'বাগৈ, ঠিক আছে? যোগাযোগ ব্যৱস্থাই আজি সমগ্ৰ বিশ্বত এক বৈপ্লৱিক পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছে। বিজ্ঞান প্ৰযুক্তিৰ প্ৰভাৱত এই ব্যৱস্থা ইমানেই আধুনিক আৰু সক্ৰিয় হৈছে যে ঘৰত বহি নিমিষতে আমি পৃথিৱীৰ ইমূৰৰ পৰা সিমূৰলৈ বাতৰি পঠাব সক্ষম হৈছোঁ। অসম চৰকাৰেও এই ক্ষেত্ৰত যথেষ্ট দৃঢ় পদক্ষেপ গ্ৰহণ কৰিছে। বিদ্যালয়সমূহত ইণ্টাৰনেটসহ কম্পিউটাৰ প্ৰদানৰ আঁচনি গ্ৰহণ কৰিছে আৰু বহুখিনি কাৰ্যকৰীও কৰিছে। ইতিমধ্যে গাঁও অঞ্চলত টেলিফোন সেৱা, কম্পিউটাৰ আৰু ইণ্টাৰনেট সেৱা সম্প্ৰসাৰণ কৰাৰ ব্যৱস্থা হাতত লৈছে। মুখ্যমন্ত্ৰীৰ অসম বিকাশ যোজনাৰ অধীনত শিক্ষাৰ ক্ষেত্ৰত ভালেখিনি নতুন পদক্ষেপ গ্ৰহণ কৰিছে। উদাহৰণস্বৰূপে উচ্চ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলক লেপটপ প্ৰদান কৰিছে, যাতে কিয় লেপটপ প্ৰদান কৰিছে, যাতে উন্নত যোগাযোগ সেৱাৰ দ্বাৰা তেওঁলোক উপকৃত হয়। উন্নত যোগাযোগ ব্যৱস্থাই অনেক তথ্যৰ যোগান ধৰে, যাৰ ফলত মানুহে বহুতো দুৰূহ কাম সহজে সম্পন্ন কৰিব পাৰে। মুঠৰ ওপৰত মানৱ জাতিৰ উন্নতিত যোগাযোগ ব্যৱস্থাৰ অৱদান অতুলনীয়। সেয়েহে চৰকাৰে দেশৰ আৰু জনসাধাৰণৰ উন্নতিৰ গতি ক্ষীপ্ৰ কৰিবলৈ যোগাযোগৰ মাধ্যমসমূহক শক্তিশালী কৰাত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে। আৰু সেই উন্নত যাতায়াত ব্যৱস্থায়ো দেশৰ প্ৰগতিত বৰঙণি যোগাইছে। উন্নত যাতায়াত ব্যৱস্থা থাকিলে উদ্যোগ আদি প্ৰতিষ্ঠা কৰিবলৈ মানুহ আগ্ৰহী হয়। উন্নত যাতায়াত ব্যৱস্থাই দেশৰ ভিতৰুৱা অঞ্চলবোৰলৈ চৰকাৰী সা সুবিধা প্ৰেৰণত সহায় কৰে। বস্তু আমদানি ৰপ্তানি কৰাটো মানে ভাল হয় নতুবা উজু হয় নতুবা খৰতকীয়া হয়, যিকোনো এটা শব্দ ব্যৱহাৰ কৰি লিখিব পাৰা। এতিয়া চোৱা, যোগাযোগ ব্যৱস্থাই বৰ্তমান সময়ত আমি যোগাযোগ ব্যৱস্থাৰ দ্বাৰা এখন দেশৰ লগত ইখন দেশৰ লগত আমি এখন দেশে ইখন দেশৰ লগত কমিউনিকেশ্যন কৰাত বহুত সহজ হৈ পৰিছে, মানে যোগাযোগ কৰাত, ঠিক আছে? ইণ্টাৰনেট আদি আহিছে, কম্পিউটাৰ আদি আহিছে, টেলিফোন আদি আহিছে, এইবিলাকৰ সহায়ত আমি ঘৰতে বহি বহি মানে বিভিন্ন ধৰণৰ কাম কৰিব পাৰোঁ। লগতে পৃথিৱীৰ বিভিন্ন দেশৰ লগত উইদিন এ ছেকেণ্ড আমি কমিউনিকেট কৰিব পাৰোঁ, ঠিক আছে? আৰু এইটো কথা যদি আমি চাবলৈ যাওঁ তেনেহ'লে আমি নিজৰ জীৱনতে চাব পাৰোঁ। এতিয়া চোৱা, ইউটিউবটো হৈছে এটা কিহৰ বস্তু, এইটো গুগলৰ বস্তু, গুগল হৈছে আমেৰিকান বস্তু, ইউনাইটেড নেশ্যনৰ বস্তু, ঠিক আছে? কিন্তু মই এতিয়া ঘৰত বহি আছোঁ, তোমালোকে ঘৰত বহি আছা, এটা থ্ৰু ইণ্টাৰনেট মই সেই গুগলৰ প্ৰডাক্টটো ইউজ কৰি, ইউটিউবটো ইউজ কৰি তোমালোকৰ লগত কমিউনিকেট কৰিছোঁ ভিডিঅ'ৰ মাধ্যমেৰে, বুজি পাইছা? ঠিক একেধৰণে এখন দেশ উন্নত হোৱাৰ ক্ষেত্ৰত যাতায়াত ব্যৱস্থাই আগৰণুৱা ভূমিকা পালন কৰে, কিয়নো যাতায়াত ব্যৱস্থা সুচল হ'লেহে দেশত উদ্যোগ স্থাপন কৰিবলৈ ভাল হয়। যদি উদ্যোগটো স্থাপন কৰে, ঠিক আছে, যদি যাতায়াত ব্যৱস্থাটো ভালে নহয় তেতিয়া এই কেঁচামালবিলাক নতুবা যিবিলাক বস্তু এক্সপৰ্ট কৰিব, ইম্পৰ্ট কৰিব, সেইবিলাক অনা নিয়া কেনেকৈ কৰিব, বুজি পাইছা? এক্সপৰ্ট ইম্পৰ্ট মানে আমদানি ৰপ্তানি, যিবিলাক আনিব সেইবিলাক যদি ৰাস্তাতে ভাল নাথাকে কেনেকৈ আনিব, ধৰিব পাৰিছা? চ' এইবিলাক কথাত এইখিনি কথা মানে এই প্ৰশ্নটোৰ উত্তৰত ইমানখিনি কথাকে লিখিবা, নম্বৰ পাবাই। নেক্সট আহিলে খালিঠাইপুৰ কৰা, দেশ মানে কোনো কাৰ্য কৰিবৰ বাবে বুনিয়াদী আৰু অত্যন্ত আৱশ্যকীয় আগতীয়া কাৰিকৰী সংগঠন বা সা সুবিধা যিবিলাকৰ অবিহনে দেশ উন্নয়নৰ সম্ভৱ হ'ব নোৱাৰে। উত্তৰ হৈছে এক নম্বৰ লিখিবা আন্তঃগাঁথনি, দুই নম্বৰ লিখিবা অৰ্থনীতি। দেশ বৃদ্ধি হোৱা মানে দেশ এখন দেশ পথত অগ্ৰসৰ হোৱা। উত্তৰ হৈছে ৰাষ্ট্ৰীয় আয় বৃদ্ধি হোৱা মানে দেশ এখন উন্নতিৰ পথত অগ্ৰসৰ হোৱাৰ। কিতাপ চাবা, কিতাপত ভালদৰে দিয়া আছে। প্ৰধানমন্ত্ৰী দেশ যোজনাৰ অধীনত গ্ৰাম্যাঞ্চলৰ ৰাস্তা ঘাটবোৰ দেশ কৰা হৈছে। উত্তৰ, প্ৰধানমন্ত্ৰী গ্ৰাম্য চৰক যোজনাৰ অধীনত গ্ৰাম্যাঞ্চলৰ ৰাস্তা ঘাটবোৰ পকীকৰণ কৰা হৈছে।
সংবিধানে প্ৰাথমিক শিক্ষাৰ শিশুক মৌলিক অধিকাৰ হিচাপে স্বীকৃতি দিছে। লিখিবা, মই ডাইৰেক্ট কৈ দিছোঁ তোমালোকক, একেবাৰে শেষৰটো মন কৰা। বিদ্যুতৰ ব্যৱহাৰে আমাৰ জীৱনবোৰত যথেষ্ট সুচল আৰু উন্নয়নমুখী নতুবা উন্নতমুখী কৰি তুলিছে। ঠিক আছে, চ' বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত ইমানখিনি কথাকে আছিল। আই থিংক তোমালোকে এইবিলাক বুজি পালা, এইবিলাক সিমান এটা কমপ্লিকেটেড নহয়, উজু হয়, অলপ ফ'কাছ কৰিলে পাৰিবা। ঠিক আছে, যদি বুজি পালা ভিডিঅ'টো এটা লাইক কৰিবা, আৰু যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবা। আৰু যদি তোমালোকে কিতাপখন ডাউনলোড কৰিবলৈ মন কৰা তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত মন কৰিবা, তাত লিংক দিয়া আছে, সেই লিংকত গৈ তোমালোকে কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰিবলৈ সক্ষম হ'বা। অ'কে, চ' থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'।